দেশ কপোৱা ঘটনাৰ খলনায়িকা, ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত খলকনি লগোৱা অসমৰ কুখ্যাত মহিলা। প্ৰথমেই নাম ল'ব পাৰি ইন্দ্ৰাণী মুখাৰ্জীৰ, তাৰ পাছত বন্দনা কলিতা, আৰু শেহতীয়াকৈ খলকনি তুলিছে চেলিব্ৰিটি চিকিৎসক সংগীতা দত্তই। চীনাবৰা হত্যাকাণ্ডত অভিযুক্ত ইন্দ্ৰাণী মুখাৰ্জী, দেশ কঁপাই যোৱা সেই হত্যাকাণ্ডৰ কথা ৰাইজে নিশ্চয় পাহৰা নাই। 2015 চনৰ 25 আগষ্টত মুম্বাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ইন্দ্ৰাণী মুখাৰ্জীক। ৰায়গড়ৰ এখন জংগলত উদ্ধাৰ হৈছিল চীনাবৰাৰ মৃতদেহৰ অৱশিষ্ট। ইন্দ্ৰাণী মুখাৰ্জী, পিতাৰ মুখাৰ্জী আৰু চীনাবৰাৰ সম্পৰ্ক আছিল অতি ৰহস্যময়। CBIৰ তদন্তত আৰ্থিক কাৰণতেই চীনাবৰা হত্যাকাণ্ড সংঘটিত কৰিছিল ইন্দ্ৰাণীয়ে। গুৱাহাটীত ঘৰ ইন্দ্ৰাণী ওৰফে পৰিবৰাৰ। স্বামী আৰু শাহুৱেকক হত্যা কৰি মৃতদেহ মেঘালয়ৰ হাবিত পেলাই দিছিল গুৱাহাটীৰ বন্দনা কলিতাই। সম্প্ৰতি কাৰাৰুদ্ধ বন্দনা কলিতা। চলিত বৰ্ষৰ মাৰ্চত পোহৰলৈ আহিছিল এই ঘটনা। অতি নৃশংস আছিল সেই হত্যাকাণ্ড। টুকুৰা টুকুৰকৈ কাটি জংগলত পেলাই দিছিল মৃতদেহ। কম নৃশংস নহয় চিকিৎসক দম্পতী সংগীতা দত্ত আৰু ৱালিউল ইছলাম, দুটি অবুধ শিশুক অতি নিৰ্মম অত্যাচাৰ চলাইছিল চিকিৎসক দম্পতীয়ে। যৌন উৎপীড়নৰো উঠিছে অভিযোগ। সংগীতা দত্তৰ ঘৰৰ CCTVৰ ভিডিঅ' আৰক্ষীৰ সন্মুখত দিয়া স্বীকাৰোক্তিয়ে নিতৌ উদঙাইছে ভয়াৱহ তথ্য। এই নৃশংস নিৰ্মম অত্যাচাৰৰ মাজৰ পৰা সৌভাগ্যবশতঃ উদ্ধাৰ হ'ল শিশু দুটি। এতিয়া মূলতঃ আৰক্ষীৰ চাৰ্জশ্বীট আৰু আদালতত দাখিল কৰা সাক্ষ্য প্ৰমাণে নিৰ্ণয় কৰিব চিকিৎসক সংগীতা আৰু ৱালিউলৰ ভাগ্য। এই তিনি মহিলাই ৰাজ্যৰ সীমাৰ পৰিধি ভাঙি তুলিলে খলকনি। ইন্দ্ৰাণী বন্দনাতকৈও কোনো গুণে কম নহয় সংগীতাৰ নিৰ্মমতা। পিউৰো ৰিপৰ্ট, বাৰ্তা এনি। দেশ কপোৱা ঘটনাৰ খলনায়িকা, ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত খলকনি লগোৱা অসমৰ কুখ্যাত মহিলা। প্ৰথমেই নাম ল'ব পাৰি ইন্দ্ৰাণী মুখাৰ্জীৰ, তাৰ পাছত বন্দনা কলিতা, আৰু শেহতীয়াকৈ খলকনি তুলিছে চেলিব্ৰিটি চিকিৎসক সংগীতা দত্তই। চীনাবৰা হত্যাকাণ্ডত অভিযুক্ত ইন্দ্ৰাণী মুখাৰ্জী, দেশ কঁপাই যোৱা সেই হত্যাকাণ্ডৰ কথা ৰাইজে নিশ্চয় পাহৰা নাই। 2015 চনৰ 25 আগষ্টত মুম্বাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল ইন্দ্ৰাণী মুখাৰ্জীক। ৰায়গড়ৰ এখন জংগলত উদ্ধাৰ হৈছিল চীনাবৰাৰ মৃতদেহৰ অৱশিষ্ট। ইন্দ্ৰাণী মুখাৰ্জী, পিতাৰ মুখাৰ্জী আৰু চীনাবৰাৰ সম্পৰ্ক আছিল অতি ৰহস্যময়। CBIৰ তদন্তত আৰ্থিক কাৰণতেই চীনাবৰা হত্যাকাণ্ড সংঘটিত কৰিছিল ইন্দ্ৰাণীয়ে। গুৱাহাটীত ঘৰ ইন্দ্ৰাণী ওৰফে পৰিবৰাৰ। স্বামী আৰু শাহুৱেকক হত্যা কৰি মৃতদেহ মেঘালয়ৰ হাবিত পেলাই দিছিল গুৱাহাটীৰ বন্দনা কলিতাই। সম্প্ৰতি কাৰাৰুদ্ধ বন্দনা কলিতা। চলিত বৰ্ষৰ মাৰ্চত পোহৰলৈ আহিছিল এই ঘটনা। অতি নৃশংস আছিল সেই হত্যাকাণ্ড। টুকুৰা টুকুৰকৈ কাটি জংগলত পেলাই দিছিল মৃতদেহ। কম নৃশংস নহয় চিকিৎসক দম্পতী সংগীতা দত্ত আৰু ৱালিউল ইছলাম, দুটি অবুধ শিশুক অতি নিৰ্মম অত্যাচাৰ চলাইছিল চিকিৎসক দম্পতীয়ে। যৌন উৎপীড়নৰো উঠিছে অভিযোগ। সংগীতা দত্তৰ ঘৰৰ CCTVৰ ভিডিঅ' আৰক্ষীৰ সন্মুখত দিয়া স্বীকাৰোক্তিয়ে নিতৌ উদঙাইছে ভয়াৱহ তথ্য। এই নৃশংস নিৰ্মম অত্যাচাৰৰ মাজৰ পৰা সৌভাগ্যবশতঃ উদ্ধাৰ হ'ল শিশু দুটি। এতিয়া মূলতঃ আৰক্ষীৰ চাৰ্জশ্বীট আৰু আদালতত দাখিল কৰা সাক্ষ্য প্ৰমাণে নিৰ্ণয় কৰিব চিকিৎসক সংগীতা আৰু ৱালিউলৰ ভাগ্য। এই তিনি মহিলাই ৰাজ্যৰ সীমাৰ পৰিধি ভাঙি তুলিলে খলকনি। ইন্দ্ৰাণী বন্দনাতকৈও কোনো গুণে কম নহয় সংগীতাৰ নিৰ্মমতা। ব্যুৰো ৰিপৰ্ট, বাৰ্তা এনেই।